শুনিও ক সৰ্বজন আমাৰ বচন ঐ ঠেচু পক্ষীৰ বিবাহৰ কথা শুন সৰ্বজন শুন সৰ্বজন শুনিও ক সৰ্বজন আমাৰ বচন ঠেচু পক্ষীৰ বিবাহৰ কথা শুন সৰ্বজন শুন সৰ্বজন আৰু শুনকচোন ৰাইজসকল কন্যা হৈছিল পেটুলুকা ঠেচু হৈছিল বৰ নহয় বৰ মানে ডাঙৰ ডাঙৰটোকো বৰ বুলি বুজায় যে আগৰ দিনত দৰাক বৰ বুলি কৈছিলে বৰযাত্ৰী আগৰ দিনৰ ভাষাত এতিয়া দৰা বুলিয়ে কৈ দিয়ে আৰু এই কন্যা হৈছিল পেটুলুকা ঠেচু হৈছিল বৰ আৰু জহা জিলা নিমাতি ঘাটৰ পক্ষী দানৰ বৰ দলনি সিংহ দুটা আৰু এদিনাখন আমাৰ ঠেচু ককাই ছোৱালী চাবলৈ গ'ল সাম্বাৰ চাহি কেলত উঠি সেইদিনাখন আমাৰ পেটলুকী বাই আছিল দুডাল বেনি গুঠি দুডাল বেনি গুঠি দুডাল বেনি গুঠি ৰাইজে চিন্তা কৰিছে বেনিনো কি আগৰ দিনত ছোৱালীবিলাকে দীঘলকে চুলিবিলাক ৰাখিছিলে আৰু ধুনীয়াকে বেনি গুঠি থৈছিলে চুলিবিলাক মানে পকাই পকাই থৈ দিছিলে পকাই পকাই দীঘলকে থৈ দিছিলে বেনি বুলি কৈছিলে আৰু আগৰ দিনত এখন চাইকেল আছিলে চাইকেলখনৰ নাম হাম্বাৰ সেই আমাৰ দেউতা ককাহঁতৰ দিনত আজিকালি হাম্বাৰ চাইকেল নাই আজিকালি ছোৱালী হাম্বাৰ চাইকেল নালাগে দামী মটৰচাইকেল লৈ গ'লে নাচায় দামী দামী গাড়ী লৈ যাব লাগিব এই হাম্বাৰ চাইকেলখন তাহানি কালৰ কথা সেইকাৰণে আমাৰ প্ৰজন্মসকলে চিনি নাপাব এই দেউতা হাম্বাৰ চাইকেলৰ যুগৰ বিয়া গাই আছে নহ'লে প্ৰজন্মই ভাবিব কি হাম্বাৰ চাইকেল কি বেনি আৰু এই দুডাল বেনি দেখি আমাৰ ঢেচু ককাই ছোৱালী পচন খালে ঘৰলৈ আহি ছোৱালী চাবলৈ মাক দেউতাকক পঠিয়াই দিছিলে আৰু দৰাৰ মাক দেউতাক ছোৱালী চাবলৈ এই ছোৱালী ঘৰলৈ যায় আৰু দৈ কিম ৰচ গোলাপ বুনিয়া ভুজিয়া সকলো খাবলৈ পায় ছোৱালী পচন খা ছোৱালী পচন খাই ছোৱালী পচন খা কিন্তু দৰাৰ মাক দেউতাকে ছোৱালীলে নাচালে যে বিয়ৈ ঘৰত বিয়নী ঘৰত মই ভালকৈ খাবলৈ পাম নাই ছোৱালী নাচালে আৰু খোৱাটোহে চালে বৰ আপোন পেটীয়া আছিলে মানে দুইজন আৰু এনেদৰে ঢেচু পক্ষী বিয়াখনি অনুষ্ঠিত হ'ল আৰু আমাৰ দৰে ঢুলীয়া নাচনী নামতি সকলো লগত লৈ আৰু কইনা ঘৰলৈ এতিয়া গৈ থাকোঁতে কি হ'ল শুনকচোন সৰু ঘটনা এটা ঘটিলে এই গৈ থাকোঁতে মাজ বাটতে অঘটন ঘটিলে আৰু হাতত নলোৱা কটাই লৈ এই কণা মুচে বাট আগচি ধৰিলে আগচি ধৰিলে আগচি ধৰিলে কণামুচৰি বাট আগচি ধৰিলে দৰা যাবলৈ দিয়া নাই তাকে দেখি ৰাজসংঘই হাতত হৰাই লৈ গাড়ীৰ পৰা নামি গ'ল তাকে দেখি ভয় খাই কণামুচৰি হাতৰ কটাই পেলাই কেনিবা পলাই গ'ল কেনিবা পলাই গ'ল কেনিবা পলাই গ'ল নলীয়া কটাৰী ৰাইজে ভাবিছে এতিয়া প্ৰজন্ম এতিয়া নৱপ্ৰজন্মই ভাবিব যে নলীয়া কটাৰীনো কি আগৰ দিনত এখন কটাৰী আছিলে সেই কটাৰীখনৰ নাম নলীয়া কটাৰী আমাৰ ককা দেউতাহঁতৰ দিনত আজিকালিতো কটাৰী নাই আজিকালি দৰা গৈছিল আৰু একদম সৃষ্টি পাতলৈয়ে গৈছিব নহয় জানো এতিয়া ফাটি যাব মানে এতিয়া নলীয়া কটাৰী পেলাই কণামুচৰি গুচি গ'ল আৰু এনেদৰে সকলোটি গৈ কইনা ঘৰৰ পদূলি মুখত উপস্থিত হ'ল কইনা ঘৰৰ ভিতৰৰ ফালৰ পৰা জাউৰিয়ে জাউৰিয়ে বিয়ানাম আহি গ'ল বিয়ানাম আহি গ'ল এই বিয়ানামকেইটা মই এতিয়া ৰেকৰ্ড কৰি লৈ আহিছোঁ মই বিয়ানাম গাম কিন্তু আৰু যাদৱে এতিয়া উৰুলি দিব উৰুলিটো তোমালোকে দিয়া মই বিয়ানামটো গাম পকা কমলা মুখৰ ৰুমাল নুগুচাই দাড়ি পকিল সমলা পকা কমলা মুখৰ ৰুমাল নুগুচাই দাড়ি পকিল সমলা পকা বিলাহী ছোৱালী লুভিয়া সন্ধ্যাতে পালেহি পকা বিলাহী ছোৱালী লুভিয়া সন্ধ্যাতে পালেহি তাৰপিছত আমাৰ দৰা ঘৰ নামতে উত্তৰ দিছে আমিয়ে উত্তৰ দিছো আৰু নাম গোৱা ছোৱালী কেইজনী জলপানৰ খকুৱা ৰভা খুটা হেলেকা নাম গোৱা ছোৱালী কেইজনী চকু কিতা আৰু এনেদৰে সকলোটো গৈ কন্যা ঘৰৰ
ৰভাৰ তলত উপস্থিত হল। ও সারে সাংঘাতিক কথা এটা হল, আর কইনা ঘৰৰ ভিতৰৰ ফালে হুলস্থুল লাগি গল, হুলস্থুল লাগি গল, হুলস্থুল লাগি গল। দৰা ৰভাৰ তল পালেহি, ভিতৰৰ ফালে হোৱা দৰা লাগিল, হোৱা লাগিল। কি হোৱা দৰা লাগিলে শুনকচোন, কইনা ঘৰৰ ৰভাৰ তলত আহি দৰা উপস্থিত হল। কথা হল কি, মানে কণামুচৰীৰ ৰাস্তা আগুচি ধৰিছিলে, এই আচল কথাটো সেইটোৱে, মানে কণামুচৰীৰ আৰু পেটুলুকী বাই স্কুলত পঢ়াৰ কালৰ পৰাই দুইটাই মানে মনৰ ইলি ইলি আছিলে, মনৰ বুজা বুজি আছিলে, সেইকাৰণে কণামুচৰীয়ে মানে পাছফালেদি কামটো কৰি থৈ দিলে। উভতি যাবলৈ ভক্তিভাৱে প্ৰণাম জনাও নধৰিব নাই, কাল্পনিক ফেচবুকে বিবাহৰ কথা